বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে সুঠল। লিটাৰে লিটাৰে নষ্ট হ'ল খুৰা, তেনেকুৱা নষ্ট কৰিব কিয় লাগে, খাই পেলালে হ'ল। এক্সকিউজ মি, অঁ ইয়েছ মি, ইয়েছ মি, ন তুমি এক্সকিউজ মি বুলি ক'লা যে সেইকাৰণে ইয়েছ মি বুলি ৰিপ্লাই দিলোঁ। হ'লেও ইয়েছ মি বুলি আৰু তুমি ইংলিছ নাজানা নেকি? অ মই ইংলিছত মেজৰ লৈ বিয়ে কৰি আছোঁ দাদা। অঁ আচ্ছা বাৰু তুমি কিয় আহিলা? এইটো বাৰু কে কে দাৰ ঘৰ নেকি? নহয়, অহ চৰি দেই আহিছোঁ। কে কে দাৰ ঘৰ? এইটো মুকুত দেখা থাকোঁতে বেলেগৰ ঘৰ কেনেকুৱা হ'ব? অই দাদা, এই কোনোবা ল'ৰা এটা যোৱা নিচিনা দেখিলোঁ। কোন? কোনো নাই। ওৱেই কোনোৱে যদি নাই, এইটো কেনেকুৱা ধৰণৰ কথা? ৰিদীপ দত্ত, মহানন্দ মজুমদাৰ বৰুৱা শুনিছো, আৰু বৃন্দাবন গোস্বামীকটো জানেই। জানো জানো। আচ্ছা, এইসকল মহান ব্যক্তিৰ লগত মোক আপুনি কিহত মিল পায় বাৰু? নিজৰ বুলি কিহত? দেখিলে মই কামটো কৰাৰ আগত কিমান ওপৰলৈকে ভাবো নিজৰ বুলি। মই কাক কাক ফলো কৰো, এনে মোক দাঢ়িয়া চাৰিয়া কেনেকুৱা লাগিছে? মিনিংলেছ কথা কৈ থাকা, তোৰ দাঢ়ি মই উঘালি আনিম। এখন ডিটিপি কৰি আনো। কলিং বেল বজাইছে না স্কুল ছুটিৰ ঘণ্টা বজা আছে? বাহিৰতে মানুহ এটা খুদিলো, এইটোৱে বোলে কেকেদাৰ ঘৰ। কেকেদাৰ ঘৰ নহয়, ঘৰখন মোৰ, কিন্তু কেকেদাই ইয়াত থাকে। তাকে কোৱা নাই কিয়, কেকেদাই ইয়াত থাকে বুলি ক'ব লাগে ন? মই গোটেইখন হুলস্থুল কৰি ফুৰিলো। হেৰি নহয় দাদা, কিবা কোৱা নিচিনা শুনিলো, কি কৈছিলি? একো নাই। এইয়া বৌ এতিয়াহে আহিছে। বৌ নমস্কাৰ দেই। অ নমস্কাৰ, নমস্কাৰ। আছেনে? ও তেখেত নাই নহয় ঘৰত। নাই নেকি? নাই। হ'ব দিয়ক, থানাতে লগ পাম। মোৰ অকণমান দেৰি হৈ আছে মানে। অ অ এই উস্তাদ ইটোক আজি দি আছো ৰ। হেই ছাৰ, ডিটিপি মৰা হ'ল নে নাই? ছাৰ মই ডিটিপি কৰাই নাই নহয়, কৰিমহে। কি কৰি আছিলি তই অথনিৰ পৰা? ছাৰ কথা এটা ভাবি আছিলো। কি কথা? ছাৰ এই কোভিড-19 বেমাৰটোৱে ভাৰতৰ অৰ্থনীতিত যি মন্দাৱস্থাৰ সৃষ্টি কৰিলে, মই ফেচবুক লাইভত এই ছাবজেক্টটোৰ ওপৰত এটা গহীন ভাষণ ৰাখো নেকি নিজৰ বুলি? তোক মই যিটো কৰিব দিছো সেইটো আগতে কমপ্লিট কৰ। ছাৰৰ পৰা লাইফত উৎসাহ এটা নাপালো দেই, বাতি চলাই কটাব লাগিব জীৱন। নাম কি? ৰাহুল, ৰাহুল দত্ত। কি কৰা? পেছ চলাওঁ। পেছ চলোৱা? মানুহে গাড়ী মটৰ চলায়, আপুনি পেছ চলায়, এইটো আকৌ কি বস্তু? এইটো এটা বেলেগ বস্তু, অকণমান ওপৰৰ লেভেলৰ বস্তু, আপুনি বুজি নাপাব দেই। আহিছোঁ। ওপৰ লেভেলৰ কথা, মই তাৰমানে তলৰ লেভেলৰ বেটা, কেছত ফচাই লকবত সোমাই থৈ দিম, মোক চিনি পোৱা নাই? তুমি বৰ 420 মানুহে। 420? 420 আগতে আছিলোঁ, এতিয়া 840 হলোঁ, ডাবুল। কওক কেলে 420 বুলি ক'লে? কালি তুমি মোচৰ কথা কৈ ছাৰৰ পৰা মোক গালি খোৱালা।
আপুনি চাগে ছাৰৰ আগত গৈ কৰিব জানা নাই কি কোৱা হে অকণমান চাই দিয়কচোন দেই এতিয়া ঠিক আছে ঐ এইটো কোন গ'ল আৰে ই আপোনাক অপমান কৰি নগ'ল না কি অপমান কৰিলে না না কথা নাই বতৰ নাই আপোনাৰ এনেকে পাৰ্মিশ্যন নোলোৱাকৈ চিধা চিধি গুচি গ'ল অৰি আপুনি বুলিহে সহ্য কৰিছে মই হলে নকৰো নাই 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 মই সহ্য কৰা মানুহে নহয় এই কথা কৈ শেষেই নহ'ল গৈ ওলালেগে ছাৰ আছে আপুনি কথা নাই বতৰা নাই টাচ কৰি দিলে যে হাত চেনিটাইজ কৰিছে পুলিচক উপদেশ নিদিবি দেই কৈ দিছো কিন্তু খাই পেলাম অৰি খাই পেলাবলৈ মই কি পকি থকা আমটো নেকি কেলৈ খাই পেলাব আপুনি মই বাহিৰত বহি থাকোঁতে তই মোৰ উইডাউট পাৰ্মিশ্যন গপ গপাই ভিতৰলৈ সোমাই আহিছিল সেইটো কথা মই ফিল কৰা নাই মানে আপোনাৰ পাৰ্মিশ্যন লৈ সোমাব লাগিব বুলি ফিল কৰা নাই কাট যেতিয়া টীকাকৰণ কৰিম নহয় ফিল আহি যাব তোৰ ৰহ বহুত পাৱাৰ আমাৰ ছাৰ এইখন লওক চল্লিশজনীয়া লিষ্ট ছাৰ কিহৰ লিষ্ট ছাৰ ব্লেকলিষ্টেড কৰা মানুহখিনিৰ লিষ্ট তেওঁলোকে ছাৰ পিছত উল্টা পুল্টা কৰিব পাৰেতো সেইকাৰণে বোলো থানাত ইনফৰ্ম এটা কৰি থৈ যাম ভয় আছে নহয় নিজৰ কোনে কৰিলে এওঁলোকক ব্লেকলিষ্টেড মই কৰিছোঁ ছাৰ তুমিনো কোন এডমিন ছাৰ এডমিন কিহৰ এডমিন এই ফেচবুক পেজ চলাইছেগৈ দিয়ক ছ'চিয়েল মিডিয়া মানুহ বুলিহে ক'লে বহুত পাৱাৰ আছে বোলে ফেচবুক পেজ চলালে পাৱাৰ থাকে নেকি কথা কিছুমান যে কয় নহয় নিজৰ বুলি কিবা এটা আছে বুজিছা নহ'লেনো ইমান দমত কথা কয় নে তুমি অকণমান ৰবাচোন কলৈ যায় আকৌ সৰু পানী অকণ চুই আহোঁ সামান্য দমটোতে তিয়াই পেলালে মই ভয় খোৱা মানুহ নহয় দেই কৈ থলো মই তোমাক মই ভয় খোৱা মানুহ জানো দিয়ক ফেচবুক পেজ চলোৱা মানুহৰ আজিকালি ইমান পাৱাৰ নে এই গোটেইকেইজন দেখোন আৰ্টিষ্ট হয় ছাৰ আৰ্টিষ্টক ব্লেকলিষ্ট এইটো মই ঠিক বুজা নাই ছাৰ এওঁলোকে বৰ বেয়া কাম কৰিছে আৰ্টিষ্টে বেয়া কাম কৰিছে কি কৈছে এইবিলাক হয় ছাৰ আচলতে এওঁলোক বেপাৰী হোৱাট হয় ছাৰ মানে হেল্ল' ছাৰ হয় ছাৰ তুমি অকণমান বাহিৰতে বহা হ'ব হ'ব ছাৰ ছাৰ কওক হয় ছাৰ মোৰ এলেকাত যিসকল এতিয়ালৈকে কোৱাৰেণ্টাইনৰ পৰা আহিছে তেওঁলোক ইতিমধ্যে ঠিকে আছে মই ৰেগুলাৰ ভিজিট দি আছোঁ ছাৰ সকলো নৰ্মেলেই ছাৰ হয় ছাৰ থেংক ইউ ছাৰ তোমাক দেখিয়ে গম পাইছো তুমি ফেচবুক পেজে চলোৱা মানুহ জেগাত দাদা ন মোৰ লগত কথা পাতোতে মাস্কখন যদি অকণ মাৰি লয় ভাল লাগিব ৰেছপনচিবল চিটিজেন হয় আচ্ছা হয় পেজটোত তুমি কি কৰা আমি মানে আৰ্টিষ্টৰ লাইভ লওঁ লাইভত আমাৰ কমেণ্টবিলাক লাইকবিলাক এই মেনেজমেণ্টটো মই চাওঁ মানে আচ্ছা কমেণ্ট লাইকৰ মেনেজমেণ্টটো চাওঁ আৰু গান চানবিলাকৰ যে প্ৰমোশ্যনবিলাক হয় সেইটো মই কৰোঁ আমাৰ পেজৰ জৰিয়তে আৰু তাৰ লগতে ইউটিউবত আপলোড কৰি দিওঁ মালটো খুব খুব ভাল কাম কৰিছা মই কৈছো থেংক ইউ এইটো বয়সত যে এনেকৈ টাইম পাছ কৰি থাকা খুব ভাল হৈছে ইনকাম চিনকামটো নাই ইনকাম হয় দাদা ইনকাম নহ'লে আৰু এনেকৈ লাগি থাকো নে ইনকাম হয় নেকি হয় হয় আচ্ছা মোক এটা কথা কোৱাচোন মই মানে বাতি চলাওঁ দেই পাৰ্চনেল প্ৰতিভা এটা আছে নিজৰ বুলি আচ্ছা সেইটো কেনেবাকৈ ফেচবুক পেজত অকণমান প্ৰমোশ্যন কৰিব পাৰি নেকি পাৰিব দাদা যিকোনো এ টু জেড প্ৰমোশ্যন কৰিব পাৰিব দাদা খালি অকণমান খৰচা এটা আছে খৰচাটো কি খৰচাটো মানে দাদা ফকটীয়াত আপুনি একো বস্তু নাপায় আজিকালি মানুহে গালিও এনেই নাপাৰে আপুনি অকণমান খৰচা এটা কৰক ধুনীয়া এডভাৰটাইজ এটা ওলাই যাব পইচা দিব লাগিব ন ৰচোন তই কিয় ইমান ফুটনি মাৰ্কা হলি হয় মানে ন তই যে মানুহৰ আগত উস্তাদি মাৰি ফুৰ মই উস্তাদি মাৰি নুফুৰো দেই মই যি কথা কওঁ সঁচা কথা কওঁ সঁচা কথা কওঁ হা এই ঘৰটো মানে তোৰ আৰু আজি অত দিনে জোঁৱাইকে মোকে তইহে মানে ইয়াত পোহপাল দি ৰাখিছ তোক মই চাইহে আছো ৰ আৰ্টিষ্টক সি বেপাৰী বুলি কৈছে ছাৰ
চাওকচোন ইমান সাহস নে তাৰ ছাৰ নিজকে ভাবে আৰু তেনেকুৱা শিক্ষা এটা দি দিওঁ নেকি ছাৰ কি শিক্ষা দিব আৰ্টিষ্টক এনেকৈ অপমান কৰিলে মোৰ সহ্য নহয় মইতো এজন শিল্পী ন আপুনি কেতিয়াৰ পৰা আৰ্টিষ্ট হ'ল মানে দাদা আৰ্টিষ্টসকলৰ যিটো গ্লেমাৰ সেইটো আমাৰ হাততে আছে মানে গোটেই আৰ্টিষ্টসকলৰ প্ৰায়বিলাক আৰ্টিষ্টসকলৰ গ্লেমাৰটো আমি আনি দিছোঁ এই সঁচাকৈ কৈছে নে তুমি একদম মানে আৰ্টিষ্টৰ গ্লেমাৰটো তোমালোকে দিয়া আমি দিওঁ আমি দিওঁ মই অকলে নহয় আমাৰ তেনেকুৱা ফেচবুক পেজত বহুত এডমিন আছে মোৰ নিচিনা তেওঁলোকে দিয়ে মানে কেনেকৈ দিয়ে মোক বুজাই দিয়াচোন মানে আমাৰ ফেচবুক পেজত আমি লাইভৰ ব্যৱস্থা কৰোঁ মানে একদম আপোনাৰ মঞ্চৰ টাইপ হ'ব খেলটো তাত আপোনাৰ আৰ্টিষ্টসকল আহিব লাইভত কোনোবাই গান গাব দৰ্শকসকলৰ লগত লাইভ কথা পাতিব এতিয়া ধৰক কোনোবা বটলা গায়ক আছে একদম বেয়া শুনি মাত সি যদি টকা এহেজাৰ দি দিয়ে সন্ধিয়ালৈ আৰ্টিষ্ট এতিয়া আপুনি টকা দুশ দিয়ক সন্ধিয়ালৈ আঠটা বজাত আপুনি আৰ্টিষ্ট লাইভ তাৰমানে ফেক্টৰী টাইপ আৰু একদম পুৰা পেকেজিং কৰি দিয়ে পইণ্টত ধৰিছে পইণ্টৰ ডিঙিত ধৰিছে দাদা অথনি মই মন কৰি আছোঁ ধুনীয়া পইণ্টত ধৰে আপুনি কথাবিলাক তুমি মোক এটা কথা কোৱাচোন আপোনালোকে ইচ্ছা কৰিলে আৰ্টিষ্টক বনাবও পাৰে ধ্বংসও কৰি দিব পাৰে চুটকিত চুটকিত এই খেলেই খেল বাহ ইমান পাৱাৰ ছাৰ এইসকলক তেওঁলোকে ব্লেকলিষ্টেড কৰিছে এইসকল ছাৰ কলা বেপাৰী নেকি মানুহক শোষণ কৰিছে এনে নিৰ্যাতন চলাইছে এওঁলোকক যে ব্লেকলিষ্টেড কৰিছে কথাবোৰ একেবাৰে ভাল লগা নাহে আৰে শিল্পীসকল সমাজৰ প্ৰথম শ্ৰেণীৰ নাগৰিক তেওঁলোকৰ চিন্তা তেওঁলোকৰ কৰ্মই সমাজক প্ৰতিনিধিত্ব কৰে সেই শিল্পীসকলক তেওঁলোকে ব্লেকলিষ্টেড কৰে শিল্পীসকলে কিমান ত্যাগ কৰে সিহঁতি জানেনে অনুভৱ কৰিব পাৰেনে সিহঁতে তাকেইতো সিহঁত কোন শিল্পীক ব্লেকলিষ্টেড কৰিবলৈ ক'ত অধিকাৰ পালে সিহঁতে ময়ো বুজি পোৱা নাই কি কাৰণে তেওঁলোকে এই সিদ্ধান্তটো ল'বলগীয়া হ'ল কি কাৰণে ল'ৰাটোৱে শিল্পীক বেপাৰী বুলি ক'বলগীয়া হ'ল এনি টাইম সিহঁতৰ পইচা ঠাণ্ডা বুজিছেনে একদম কপকপাই থাকে মুখখনে সেইটোতো একো বেয়া কথা নহয় মানে মানে চাওক ছিংগাৰসকলে গান গোৱাটো প্ৰফেশ্যন এক্টৰ এক্ট্ৰেছে অভিনয় কৰাটো প্ৰফেশ্যন সেইটো তেওঁলোকৰ জীৱিকা সেই পইচাৰে তেওঁলোকে ঘৰ চলায় সংসাৰ চলায় পৰিয়াল চলায় তাত দুখ কি হ'লেও ফেচবুকত লাইভটো আহোঁতে বাৰু পইচা বিচাৰিব লাগে নেকি পইচা বিচাৰিছে নেকি পইচা বিচাৰিছে চাওকচোন আধা ঘণ্টাৰ কাৰণে সিহঁত লাইভ এটা আহিব লাগে কোনোবাই গান এটা গাইছে কোনোবাই কবিতা এটা মাতিছে হে দুআষাৰ কথা পাতিছে তাতনো পইচা বিচাৰিব লাগে নে চাওকচোন বেপাৰী নহয় এইবিলাক হে নহয় তই যে সেই থম থম মদন গোপাল হৈ বহি আছ ডিউটিলে নেযাও তাকে ভাবি আছো ইছৰাম ডিউটিলে যোৱা কথাটো ভাবিব লাগেনে চিটুৱেশ্যনটো দেখা নাই হেৰু চিটুৱেশ্যনটো তোৰ কাৰণেহে বেয়া হ'লনে সংসাৰৰ মানুহে কাম কৰি থকা নাই জানো কথাবিলাক ইমান সহজ নহয়ও বুজিছ ঐ সহজ নহয় যে সেইটো কথা ময়ো জানো সেই বুলিতো আমি কাম নকৰাকৈ থাকিব নোৱাৰোঁ এতিয়া চৰকাৰে যিবোৰ নীতি নিয়ম বান্ধি দিছে সেইবোৰ আমি ভালকৈ মানিব লাগিব এতিয়াহে আমি কামবোৰ কৰিব পাৰিম আৰু আমাৰ লাইফ ষ্টাইলটো আমি এতিয়া সলাই পেলাব লাগিব আগৰ কিছুমান আমি এৰিব লাগিব আৰু নতুন কিছুমান আমি ধৰিব লাগিব আৰু পৰিৱেশৰ লগত আমি মিলি চলিব লাগিব আৰু জীৱনটোও বচাব লাগিব আমি কামো কৰিব লাগিব হ'ব দে কথা তোমাৰ আলোচনা কৰি কি কথা আলোচনা কৰিবি এইবাৰতো স্বাস্থ্যমন্ত্ৰী পাতি দিম 422 এইটো এই ধেমালি কৰিছো কথাটোতো একেবাৰে ৰাইট কৈছ প্ৰাউড অফ ইউ শিল্পীসকলৰ বদনাম গোৱাৰ আগতে তেওঁলোকৰ কষ্টবোৰ অনুভৱ কৰক এবাৰ কৰি দেখুৱাওকচোন শিল্পীসকলৰ নিচিনাকৈ কিবা এটা কাম শিল্পীসকলক সন্মান কৰো ছাৰ সেইকাৰণেতো তেওঁলোকক লাইভত আনো হ'ল বুলি আধা ঘণ্টাৰ এঘণ্টাৰ লাইভ নাই নাই ৰ'বাচোন ৰ'বা তোমালোকে এই গান চান এইবোৰ প্ৰমোশ্যন কৰা সেইবোৰত কি পইচা নোলোৱা নেকি নাই নাই আমাৰ খৰচ আছে দাদা আমি বহুত কষ্ট কৰি পেজটো চলাওঁ আৰু শিল্পীসকলে কষ্ট নকৰে তেওঁলোকে যিটো পৰিচয় গঢ়ি তুলিছে সেয়া কি কষ্টৰ ফল নহয় ঔৰা একো একোজন শিল্পীয়ে নিজকে গঢ়ি তুলিবলৈ কঠোৰ সাধনা কৰিবলগীয়া হয় অধ্যয়ন কৰিবলগীয়া হয় ভাবিব নোৱাৰাকৈ কষ্ট কৰিবলগীয়া হয় তেওঁলোকৰ অতীতৰ এই কষ্টবিলাক জানিবলৈ চেষ্টা কৰক আৰু ছাৰ পইচাও হ'বলৈ কম খৰচ কৰিব লগা হয় নিজকে মেইনটেইন কৰা নতুন নতুন বিষয়বস্তু অধ্যয়ন কৰা প্ৰেক্টিচ কৰা আৰু এইবিলাক কৰিবলৈ যাওঁতে কিমান কষ্ট হয় এবাৰ ভাবি চাইছা
হলেও এঘণ্টাৰ লাইফটোৰ কাৰণে টকা বিচাৰিব পাৰে, সেয়া তেওঁলোকৰ প্ৰাপ্য, সেয়া তেওঁলোকৰ প্ৰফেচনৰ কথা। তেওঁলোকৰ কণ্ঠ, তেওঁলোকৰ অভিনয়, তেওঁলোকে প্ৰতিটো সৃষ্টিৰ জৰিয়তে তেওঁলোকে নিজৰ জীৱিকাৰ পথ বাছি লৈছে। আৰু এটা কথা কোৱাচোন, সেইসকল জনপ্ৰিয় শিল্পীক তোমালোকৰ পেজলৈ কিয় আনা? কাৰণ তেওঁলোকৰ জনপ্ৰিয়তা আৰু নিজা এটা পৰিচয় আছে। সেই পপুলাৰ শিল্পীসকল তোমালোকৰ পেজত আহিলে তোমালোকৰ পেজৰ পপুলাৰিটি বাঢ়ে, ফলোৱাৰ্চ বাঢ়ে, আৰু ইউটিউব আদি বিভিন্ন চৰ্চৰ পৰা তোমালোকে পইচাও আৰ্ণ কৰা। আচলতে গোটেই মিটাৰটো ইয়াতেই আছে ছাৰ, ইজি মানি। এওঁলোকৰ নিচিনা এচামে ঘৰতে থাকি আনৰ মূৰত কঁঠালটো ভাঙি ইজি আৰ্ণ কৰিব বিচাৰে আৰু বদনাম গাই শিল্পীসকলৰ ব্লেকলিষ্টেড কৰে শিল্পীসকলক। অৰা, ব্লেকলিষ্টেড কৰিবলৈ তোমালোকক কোনে অধিকাৰ দিলেহে? আচলতে তোমালোকৰ নিচিনা মানুহবোৰে এই শিল্পীসকলৰ প্ৰধান শত্ৰু ছাৰ। ইয়াৰ পৰা কেছ এটা ৰেজিষ্টাৰ কৰি দিওঁ। নাই নাই ছাৰ, মই উপলব্ধি কৰিছোঁ, মই বৰ ভুল কৰিলোঁ ছাৰ। অঁ কৰিছা ছাৰ, বহুত পেজত দেখিছোঁ পপুলাৰ কিছুমান চিৰিয়েলৰ কিছুমান অংশ কোনো অথৰিটি নোহোৱাকৈ এই পেজবোৰ আপলোড দি দিয়ে। এইবোৰ আচলতে ক্ৰাইম নহয়। এনেকুৱা পেজবোৰক আচলতে ব্লেকলিষ্টেড কৰি দিব লাগে আৰু পানিছমেণ্ট দিব লাগে নিজৰ বুলি। মোৰ বহুত ভুল হৈ গ'ল ছাৰ, মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ আৰু শিল্পীসকলৰ ওচৰতো ক্ষমা বিচাৰিছোঁ। আমাৰ দৃষ্টিগোচৰ হৈছে বহুত পেজত আমাৰ ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ দৃশ্যাংশ আমাৰ অনুমতি অবিহনে আপলোড কৰি আহিছে। আপোনালোকক আমি আজি শেষবাৰৰ বাবে সকিয়নি দিছোঁ, এইবিলাক কৰা বন্ধ কৰক, অন্যথা আমি তেনে পেজৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে সুঠল।